Challenge Assam. Challenge Assam. तुझे भूलना तो चाहा। আপুনি মোৰ ভিডিঅ'টো নিশ্চয় চালে, ভিডিঅ' চাই আপোনাৰ নিশ্চয় ভাল লাগিছে। আপুনি আপোনাৰ মোবাইলত এই ভিডিঅ'টো বনাব পাৰে। চাওক কেনেকৈ আপুনি এখন এপ্লিকেশ্যন ডাউনলোড কৰিবলৈ। সেই এপ্লিকেশ্যনটো হ'ল কাইনমাষ্টাৰ, আৰু আপুনি নিশ্চয় জানে কাইনমাষ্টাৰৰ বহুতো কেপাচিটি আছে। তো মই ডাইৰেক্ট কাইনমাষ্টাৰ এপ্লিকেশ্যনটো ওপেন কৰি দিছোঁ। ওপেন হৈ আছে। এই কাইনমাষ্টাৰত কোনো ৱাটাৰমাৰ্ক নাথাকে। এই কাইনমাষ্টাৰে ভিডিঅ' এডিটিং কৰিলে কোনো ধৰণৰ ৱাটাৰমাৰ্ক বা চিহ্ন নাথাকে। প্লাস আইকনটো ক্লিক কৰিলোঁ, কালাৰ সুন্দৰ ষ্টেপটোত ক্লিক কৰিলোঁ। ক্লিক কৰি মই এই এণ্টাৰ পেজলৈ আহিলোঁ। ইয়াত মিডিয়া অপশ্যনটো নিশ্চয় পাইছে, লয়াৰ মিডিয়া। আপুনি প্ৰথমতে মিডিয়াত সিলেক্ট কৰি, আপুনি যদি আপোনাৰ মোবাইলৰ কেমেৰাৰে ভিডিঅ'টো কেপচাৰ কৰিছে, তো আপুনি ডাইৰেক্ট মিডিয়াত ক্লিক কৰি আপোনাৰ কেমেৰা ফাইললৈ গুচি যাওক আৰু তাৰ পৰা ভিডিঅ'টো সিলেক্ট কৰক। সিলেক্ট কৰি দিয়ক। কৰাৰ পিছত ভিডিঅ'টোত মই টাচ কৰিলোঁ। ইয়াৰ নিচে চাবলৈ পালে টাচ কৰিলোঁ আৰু মই য'ত খুলি আছিলোঁ ইয়াৰ পৰা লেফ্ট ছাইডত তিনিটা ডট একেলগে পাব। তাৰ ওপৰত ডিলেট, তাৰ ওপৰত কেমেৰাৰ দৰে এখন পাব। তাতে ক্লিক কৰি আপুনি ইয়াত কেপচাৰ ফ্ৰেম এণ্ড এড এজ লয়াৰ ইয়াত ক্লিক কৰিব। ইয়াৰ আপোনাৰ এটা শ্ব' স্ক্ৰীনশ্বট হৈ যাব আৰু আপুনি সেই স্ক্ৰীনশ্বট ভিডিঅ'টো আপুনি ডাইৰেক্ট চিন দি দিলে। দিয়াৰ পিছত লয়াৰত গৈ সেই কেপচাৰ ভিডিঅ'ৰ ফটোটো আপুনি তাৰ পৰা সিলেক্ট কৰি লওক। এই কেপচাৰে ইয়াৰ নিচে চালে, এইটো মই সিলেক্ট কৰি ল'লোঁ। নিচে চালে মই অলপ জুম কৰি দিছোঁ বস্তুটো, মেটচ এদৰে হৈ গ'ল। তো আপুনি ইয়াত কেইটামান অপশ্যন পাব। আলফা অপেকটি, এইটো আপুনি বস্তুটো 60ত মিলাই ৰাখিব। 60ত মিলাই ৰাখি অ'কে কৰি দিয়ক আৰু এতিয়া প্লে কৰি চাওক। নিচে চাবলৈ পাব দুটা ফটো, এটা উঠি যাব, এটা ৰৈ যাব। নিচে চালে বস্তুটো আপুনি আৰু এইদৰে আপুনি চাব পাৰিব। চাব, মই প্লে কৰি দিছোঁ। চাবলৈ এটা শুই আৰু এটা আত্মা যেন উঠি গৈ আছে। এইদৰে আপুনি কাইনমাষ্টাৰ ভিডিঅ' বনাব পাৰে। যদি আপুনি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা আপুনি মোৰ চেনেললৈ নতুন আহিছে, তেনেহ'লে মোৰ চেনেলৰ কাষতে থকা ৰঙা সাবস্ক্ৰাইব বাটনটো এইদৰে সাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে ওলাই বেল বাটনটো আপুনি প্ৰেছ কৰি অন কৰি ৰাখক, যাতে মই যেতিয়া ভিডিঅ' আপলোড দিম আপুনি লগে লগে নটিফিকেশ্যন পাই থাকিব। তো ধন্যবাদ। জয় অসম, জয় অসম। সি ইউ এগেইন।